Hey guys, what's up and welcome to my channel UBVlogs. আৰু দেখিছে কি ৰূপত আছো মানে সো yes ৰাইডিং গিয়াৰতে আছো সো আজি গৈ আছো এটা সৰু ৰাইড সো গৈ আছো প্ৰথমতে কাজিৰঙা পিছত যাম গোলাঘাট আৰু দেখুৱাই যাওঁ আপোনালোকক মাজে মাজে মানে হাইৱেত ব্লগ নকৰো আজি ভাবিছো কিন্তু যি দেখা পাম হেয়া আপোনালোকক সাবস্ক্ৰাইব কৰি দিও UBVlogs সাবস্ক্ৰাইব কৰি দিও বিকাশ যাব সমীৰণ আছে আৰু এইপিনে বিটু আৰু এজন আহি আছে আয়ুব আহি পোৱাই নাই আৰু আমাৰ এই গোটেই নেক্সট লেভেল টিমটোত যাম আৰু ইয়াত আৰু এটা কাম এতিয়া হ'ব অলপ দেৰি পিছত সেইখিনিও দেখুৱাই আছোঁ চ' দেখুৱাই আছোঁ কি কৈ দিছোঁ মানে আমাৰ যিখিনি ৰাইডিং জেকেটখিনি সেইখিনি আজি ইয়াত ডিষ্ট্ৰিবিউট কৰিম আমাৰ নেক্সট লেভেল টিমটো আহিয়ে পালোঁ আৰু এইপিনে আছে বিজেকে চ' এতিয়া আমি ইয়াৰ পৰা আমাৰ যিখিনি ৰাইডিং জেকেট টিম নেক্সট লেভেলৰ সেইটো ডিষ্ট্ৰিবিউশ্যন কৰি ইয়াৰ পৰা আগলৈ ওলাই যাম বিজেকে ব্লগছ কি নাযায় গতিকে আহিব লাষ্টৰ দিন আহিব কেমেৰা পিছফালে আছে ঠিক আছে আৰু এইফালে আছে আমাৰ উজ্জ্বলদা লগ জেকেট আৰু চবে আমি এতিয়া পিন্ধিলোঁ এতিয়া ময়ো এইটো পিন্ধি লওঁ উজ্জ্বলদা ৰাইডিং জেকেট টিম নেক্সট লেভেলৰ নেক্সট চাইডে চবে ৰেডি হৈ গ'লোঁ আমি এতিয়া ৰাইডৰ কাৰণে পূৰা প্ৰপাৰ ইউনিফৰ্ম হৈ গ'ল আৰু ইয়াৰ পৰা এতিয়া আমাৰ ৰাইড ষ্টাৰ্ট হ'ল অফিচিয়েলি ৰাইড অন ত' অকণমান তেল ভৰাই লওঁ অকণমান মানে 1000 টকাৰ তেল ভৰাই লওঁ যিহেতু এতিয়া কাজিৰঙালৈকে যাব লাগিব ত' তেলটো ভৰাই আপোনালোকক দেখুৱাই আছোঁ 1000 ত' আমি এতিয়া পালোহি ধৰমটোল আৰু ধৰমটোলত এতিয়া অকণমান গোটেই টিম নেক্সট লেভেলে এতিয়া ডাব খাব ডাব মানে নাৰিকল ডাব পানী ধৰমটোল চ' দেখা পালে ডাবৰ পানী মানে ইয়াত ডাব লৈছোঁ আহঁতগুৰিত আহিলে বঢ়িয়া মই জেনেৰেলি নাখাওঁ কিন্তু আজি খাইছোঁ মানে যিহেতু ৰাইড কৰি আছোঁতো সেইকাৰণে অকণমান বডিটো হাইড্ৰেট কৰি ৰাখিব লাগে চ' এয়া খাই আছোঁ আৰু অলপ দেৰি পিছত পাই যামগৈ আমাৰ ডেষ্টিনেশ্যন
ডেষ্টিনেশ্যনটোতো যোৱাটোতো এটা বাহানা মানে আমি জাষ্ট জাৰ্ণিটো ভাল লাগে এনজয় কৰি গৈ আছোঁ ৰাইডটো এনজয় কৰি গৈ আছোঁ চবে আৰু এতিয়া দাঁত খাইছিলোঁহে আকৌ অকণমান ৰৈছোঁ এতিয়া বিকাশে ড্ৰোন শ্বট ল'ব আমি ড্ৰোন শ্বটটো চাম আৰু এয়া চাওক ধুনীয়া পৰিৱেশ মানে সেউজীয়া পৰিৱেশ ধান এতিয়া নৰা ওলাই আছে মানুহবিলাকে ঘূৰি আছে অকণমান আগত দেখা পালোঁ মই ভিডিঅ'ত ল'বলৈ নহ'ল তাত মাছ ধৰি আছে আৰু এতিয়া ইয়াত ড্ৰোন উৰাব আৰু আমি ড্ৰোনটো চাওঁ এনজয় কৰোঁ আৰু এই চিলা গ'ল ওপৰলৈ সো আমি জাষ্ট জখলাবন্ধা ক্ৰছ কৰি পেলাই আহিলোঁ বৰুৱা হোটেল যিহেতু মোৰ লাষ্ট ব্লগত আপোনালোকে দেখা পাইছিলে মাজুলীৰ পৰা আহোঁতে বৰুৱা হোটেলতে ভাত খাইছিলোঁ আৰু ইয়াত মানে বিৰাট বঢ়িয়া খানাটো বঢ়িয়া একদম ঘৰুৱা খানা হয় চ' গোটেই আজি নেক্সট লেভেল টিম আমি ইয়াত আহিছোঁ ভাত খাবলৈ কমিশ্যন কিমান আছে সেইটো ইম্পৰ্টেণ্ট ডেট ইজ অলছ' ইম্পৰ্টেণ্ট চ' ইয়াত ভাত খাম ভাত খাই আৰু ইয়াৰ পৰা বেছি দূৰ নহয় আৰু আধা ঘণ্টাৰ ৰাস্তা ইয়াত এঘণ্টামান আমি ৰ'ম আৰু ৰৈ মেলি তাৰপিছত যাম ত' ইয়াত আৰু অকণমান মস্তি কৰিম চবেই হৈ গ'ল খানাটো আৰু কি দেখুৱাম অকণমান মানে চবেই নন ভেজে খালোঁ আৰু মাংস ভাত ল'লোঁ লৈ এতিয়া খানা খাই এতিয়া আকৌ ড্ৰোন উৰাব বিকাশে তাৰপিছত ইয়াৰ পৰা লাহে লাহে গৈ থাকিম আৰু অকণমান আজি আনিছিলোঁ পিন্ধাই নাই এতিয়াহে পিন্ধিছোঁ চ' আকৌ দেখুৱাই আছোঁ আপোনালোকক চ' চবে ভাত খাই ল'লোঁ ভাত খাই মানে এনেকুৱা অৱস্থা হ'ল গেৰেলা হৈ গ'লোঁ চব আৰু গেৰেলা হৈ পেলাই এতিয়া মানে অলপ ভাতটো হজম কৰিবলৈ আহিছোঁ হজম কৰিবলৈ আহিলোঁ এই পথাৰত আহি পেলাই ড্ৰোন শ্বন উৰাই এতিয়া চবে ব্লগিং কৰিবলৈ ধৰিলে মানে It's been a while since he has left. Had some time to self-reflect, so now I'm writing this to you. I'm really sorry in advance for every time I have to ask you if you might have changed your mind. And baby, does it make me crazy thinking about you every day, wishing you'd appear. And maybe ফাইনেলি খানা পিনা হৈ গ'ল বাইক ষ্টাৰ্ট দিলোঁ 5:09 হ'ল আৰু এতিয়া আমি ইয়াৰ পৰা ওলাওঁ বোলো I'm kinda over all the talk. Miss Independent never worked for me. Now I don't really mind. আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে আৰু এই দেখিছে ৰাতিৰ পৰিৱেশ আৰু মই আছোঁ নেক্সট লেভেল টিমৰ লগত আমি আছোঁ এতিয়া বৰ্তমান এখন ধুনীয়া ঠাইত আৰু ঠাইখন আপোনালোকে নিশ্চয় গম পাইছে হয় কাজিৰঙা ভিতৰত আছোঁ চ' কথাটো এইটো হ'ল যে আজিৰ ভিডিঅ'টোত ইমান বেছি দেখুৱাব লগা একো নাই কিন্তু কুকুৰে অলপ ভুকি আছে সেইটো ইগন'ৰ কৰিব চ' দেখুৱাব লগা একো নাছিলে কিন্তু কুকুৰ দেখুৱাব লগা একো বেছি নাছিলে কিন্তু যিমানখিনি পাইছোঁ আপোনালোকক দেখুৱালোঁ কেনেকুৱা পালে ভিডিঅ'টো আৰু ইয়াৰ পিছত যিখিনি ভিডিঅ'খিনি আহিব একদম ধামাকা ভিডিঅ' আহিব মানে আৰু ভিডিঅ' বনিব পূৰা দিলছে বনিব আৰু যি ভিডিঅ' হ'ব আপোনালোকে কেনেকুৱা পায় সেইখিনি ভিডিঅ'খিনিৰ ওপৰত এটা সৰুকৈ কমেণ্ট এটা কৰি দিব অলপ উৎসাহ পাম আৰু ধুনীয়া ব্লগ বনাবলৈ চেষ্টা কৰি আছোঁ আপোনালোকৰ মৰম দি যাব আৰু গোটেই নেক্সট লেভেল টিম বহি পেলাই আমি ইয়াত এতিয়া কথা পাতি আছোঁ বন পাৰ হৈছে এতিয়া খানা খাম আৰু যিহেতু ৰাতি বহুত হৈ গৈছে এতিয়া আৰু বেছি একো দেখুৱাব লগা নাই চ' আপোনালোকক আকৌ লগ পাম এটা নতুন ঠাইত নতুন ভিডিঅ'ত আৰু নতুন এটা কণ্টেণ্ট লৈ
চ' আজিলৈ আহিছোঁ জয় আই অসম But my best friend always says